পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজি মই এই কাপোৰযোৰ আপোনালোকক মই আনবক্সিং ভিডিঅ' দেখাম। তো কাপোৰযোৰ কেনেকুৱা আহিছে কি আহিছে আপোনালোকে সম্পূৰ্ণকৈ এই ভিডিঅ'টো চাওক, আপোনালোকে নিজে দেখি পাব আৰু কেনেকুৱা পায় কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু লগতে এই কাপোৰযোৰ মোৰ লগত অলৰেডি এভেইলেবল আছে এতিয়া ষ্টকত। যদি লাগে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে। মোৰ এই ভিডিঅ' ডেছক্ৰিপশ্যনত মোৰ হোৱাটছএপ নাম্বাৰ দিয়া আছে, আপোনালোকে তাত গৈ মোক কণ্টেক্ট কৰিব পাৰে, ঠিক আছে। আৰু এই কাপোৰযোৰ অনলাইন পে'মেণ্টত বুকিং কৰা হৈছে, চ' অনলাইন পে'মেণ্টতে চবে লৈ আছে আৰু কাপোৰযোৰ কোৱালিটি বহুত ভাল আহিছে, আপোনালোকে ভিডিঅ'টো চাব পাৰিব, চাই ল'ব। আৰু এযোৰ 5 ডেজৰ ভিতৰত ডেলিভাৰী হৈ গৈছিলে, কিন্তু এতিয়া যিহেতু বতৰ খুবেই বেয়া, চ' সেইকাৰণে 5 ডেজতকৈ অলপ বেছি লাগিব পাৰে ডেলিভাৰী, ঠিক আছে। আপোনালোকে যদি অৰ্ডাৰ কৰি থৈছে চ' সেইটো ভয় খাব নালাগে, কাৰণ বৰষুণৰ কাৰণে এই কাপোৰ যদি শুকুৱাব নোৱাৰে বা হিট দিব নোৱাৰে চ' কাপোৰ পঠাব নোৱাৰে, কাৰণ কাপোৰযোৰ পিছত বেয়া হৈ যাব। চ' সেইকাৰণে কাপোৰযোৰ ৰ'দত শুকুৱাই মেলি তাৰপিছতহে পঠিয়ায়। চ' সেইকাৰণে আপোনালোকে ভয় খাব নালাগে। আপোনালোকে যদি অৰ্ডাৰ দি থৈছে আপোনালোকে কাপোৰ দুদিন লেট হ'ব পাৰে, বাট কাপোৰ পোৱাটো পাই যাব, ঠিক আছে। আৰু এই কাপোৰযোৰ মোৰ লগত অলৰেডি এভেইলেবল আছে, আপোনালোকে যদি ল'ব বিচাৰে মোক হোৱাটছএপত কণ্টেক্ট কৰিব। মোৰ হোৱাটছএপ নাম্বাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, তাৰ পৰা গৈ মোক কলো কৰিব পাৰে, নাইবা মোক হোৱাটছএপো কৰিব পাৰে যদি কাপোৰযোৰ ল'ব বিচাৰে, ঠিক আছে। আৰু সকলো আপোনাৰ পে'মেণ্ট মেথডটো অনলাইন পে'মেণ্ট হ'ব। যোনে যোনে ল'ব বিচাৰে মোক সোনকালে কণ্টেক্ট কৰিব, ঠিক আছে। আৰু মই এই আনবক্সিং ভিডিঅ'টো দিছোঁ, আপোনালোকে চাওক আৰু ভিডিঅ'টো চাই কেনেকুৱা পায় কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু লগতে ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ঠিক আছে। চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা ঘণ্টাটো দিব, অলটো প্ৰেছ কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিমান পাৰে, ঠিক আছে। বন্ধুসকল আহকচোন আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। I've been dreaming on in my head like I've seen it. A life worth living is a life with meaning. I'll do what I love till my heart stops beating. I'm feeding this demon. Got a taste, can't erase bitterness in my face. Work a job every day till your dreams fade away. Like a card, never change, play the game that we say. I need a break. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. Face on when I chase like that. Yeah, I play so strong with a knife in the back. I'ma swing home run like a baseball bat. Gonna see me rise if you hate on that. I don't play both sides, doing me no cap. I'ma ride or die for my dreams on tap. I'ma fly real high, you ain't see me slack. No, it's not how you fall, it's how you get right back up. That's how you get tough. Calluses on my hands so rough, yeah, I call your bluff. I'm not the one, mess with me and come out with none. Cause I'm so done, you had your fun. And now you're gonna face down the barrel of the gun. Cause I got a full clip with your name on it. But I'ma let you slide cause you ain't worth it. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. বন্ধুসকল আপোনালোকে ভিডিঅ'টো দেখিলে, কাপোৰযোৰ দেখিলে, আনবক্সিং ভিডিঅ'টো আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু একজেক্ট যেনেকুৱা তেওঁ অৰ্ডাৰ দিছিলে তেওঁ তেনেকুৱাই পাইছে, কোনো ইয়াত ডিফাৰেণ্ট নাই, কোনো ৰিজেক্ট নাই, কোনো ডেমেজ নাই, কোৱালিটিও ভাল পাইছে। চ' আপোনালোকে যদি ল'ব বিচাৰে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰ দিয়া আছে, আপোনালোকে তাত গৈ মোক কণ্টেক্ট কৰি ল'ব পাৰিব, ঠিক আছে। তেন্তে বন্ধুসকল পুনৰ নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম। আজিলৈ মানে বাই।